হাই গাইজ, যেতিয়া ল'ৰাই ন ল'ৰা হওক বা ছোৱালী হওক, যেতিয়া প্ৰেমত পৰে, ফাৰ্ষ্ট প্ৰেমত পৰে কেনেকে পৰে দেখাম আপোনাক, চাই থাকিব। গাইজ, মই আপোনালোকক কৈছিলো যে ফাৰ্ষ্ট প্ৰেমত পৰিলে কেনেকে পৰে দেখাম দেই, চাব। এনেকেই পৰে, দেখাই আয় হয়। চাওক কত শুই লৈছে, চাওক কথা পাতিবলে, চাওক দেখিছা নাই কত শুই লৈছে, দেখিছা নাই কত।